আমি বিয়ার গত ইকোনমিতে ক্লাস লছিলো তা আমি ইকোনমিতে যিখিনি মানে বেসিক সেই বস্তুটোর উপর আমি একটা ক্লাস করেছিল হ্যাঁ আজি এতিয়া আমি ইকোনমিতে কিছুমান কোণ আছে আমি কোণ কেটা চাওঁ ঠিক আছে এতিয়া তোমালোকে গম পাইছা যে ইকোনমিটি বুলি কওঁতে এটা আমাক নিঘোজ লাগিব আৰু তাৰ কোণ তিনিটা এতিয়া আমি ইয়াতে চাম এটা কোণ এই কোণটো এইটো হ'ব তোমাৰ 90 ডিগ্ৰী আৰু এইটো ধৰা এটা ত্ৰিভুজ এ বি চি আমি ইয়াত ত্ৰিভুজ লওঁ এই ত্ৰিভুজটো সমকোণি হোৱাৰ লগতে আৰু এটা ত্ৰিভুজ বুলি কোৱা হৈছে সমদ্বিবাহু ত্ৰিভুজ কি বাহু ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজ হ'লে এই বাহুটো আৰু এই বাহুটো কি হ'ব সমান ঠিক আছে এতিয়া সমান বাহুৰ বিপৰীত কোণবিলাক কি হয় তোমালোকে ক্লাছ টেনত পাইছিলা যে সমান বাহুৰ বিপৰীত কোণবিলাক কি হয় সদায় সমান যদি এই বাহুটো যদি সমান হয় তাৰ বিপৰীত কোণ এই কোণটো সমান হ'ব এই বাহুটোৰ বিপৰীত কোণ এই কোণ কি হ'ব সমান হ'ব এতিয়া এইটো যদি 90 ডিগ্ৰী হয় এই কোণটো আমি কিমান লিখি দিম 45 আৰু 45 এতিয়া আমি ইয়াতে কি 45 ডিগ্ৰীৰ মানটো লওঁ বুজি পাইছা এতিয়া আমি ইয়াতে ত্ৰিকোণমিতিৰ কিমান ডিগ্ৰী মানটো লওঁ আমি 45 ডিগ্ৰীৰ আমি মানটো লওঁ বুজি পাইছা এতিয়া 45 ডিগ্ৰী মানটো ল'ব যাওঁতে আমি এইটোত কি বুলি কৈছিলোঁ এইটো ভূমি আৰু এইটো লম্ব মনত আছেনে লম্ব আৰু এইটো কৰ্ণ বা অতিভুজ ন যাক আমি এইটো বি এইটো পি আৰু এইটো কি বুলি কওঁ এইচ হাইপোটেনিয়াস হয়নে এতিয়া আমি ইয়াত এই বাহুটো যদি এ বুলি ধৰোঁ এইটো কি ল'ব লাগিব এ বুলি ল'ব লাগিব কিয় এ এটা লিখি দিবা ধৰা হ'ল কি লওঁ আমি জাষ্ট মই বুজাই দিছোঁ তোমালোকে বুজি ল'বা এ বি চি এটা কি সমকোণী সমদ্বিবাহু ত্ৰিভুজ সমকোণী কি ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজ ধৰা হ'ল আমি ধৰি ল'ম কি ধৰি ল'ম আৰু যিহেতু ইয়াৰ দুটা বাহু সমান গতিকে ইয়াৰ কোন দুটা বাহু এ বি সমান বি চি এইটো আমি কি ধৰি লৈছোঁ এ ধৰি লৈছোঁ বুজি পাইছেনে এইটো আমি ধৰি লৈছোঁ এ এ বি এতিয়া এ বি সমান বি চি এ বি সমান বি চি হ'লে আমি কি পাওঁ এ চি মানটো আমি পাইছোঁ নেকি এ চি মানটো আমি উলিয়াব পাৰিম নোৱাৰিম কেনেকৈ পাৰিম এটা সূত্ৰ এটা আছিলে কি সূত্ৰ আছিলে এইটো সমকোণী ত্ৰিভুজত যিটো প্ৰয়োগ হয় কি সূত্ৰত প্ৰয়োগ হয় এইটো পাইথাগোৰাছৰ গতিকে ত্ৰিভুজ এ বি চি সমকোণীৰ পৰা পাইথাগোৰাছৰ সূত্ৰমতে কি পাম এ চি স্কুৱেৰ ইজ ইকুৱেল টু এ বি স্কুৱেৰ প্লাছ বি চি স্কুৱেৰ ইয়াত এতিয়া এ বি মানটো কিমান লৈছিলোঁ আমি এ স্কুৱেৰ বি চি মানটো কিমান লৈছিলোঁ এ স্কুৱেৰ এতিয়া এ চি স্কুৱেৰ এতিয়া কিমান হ'ব টুৱাইচ এ স্কুৱেৰ আৰু এইটো স্কুৱেৰটো সমাচিনৰ সিফালে গ'লে এইটো আমি কি বুলি কওঁ বৰ্গমূল ন গতিকে এ চি ফিলত কিমান হ'ব এতিয়া ৰুট অভাৰ টুৱাইচ এ স্কুৱেৰ অৰ্থাৎ
এটো বৰ্গমূলৰ কিমান এ স্কুৱাৰ বৰ্গমূল কিমান হ'ব এ হ'ব আৰু দুই দুইটো যেতিয়া বৰ্গমূল হ'ব গতিকে ৰুট অভাৰ টু এ ৰুট অভাৰ টু এতিয়া লাষ্ট ক্লাছত আমি কৈছিলোঁ তোমালোকে ধৰা বিভিন্ন ধৰণে মনত ৰাখিছিলা তাৰ অনুপাতবিলাক ধৰা কিছুমানে মনত ৰাখিছিলা চালকক দিগদে ল'ব বা কিছুমানে লাগিছে পণ্ডিত কি বদ্ৰী বদ্ৰী প্ৰসাদ ঘৰ ঘৰ বোলে এনেকুৱাবোৰ মনত ৰাখিছা মানে কেনেকুৱা পি বি পি আৰু এইচ এইচ বি এনেকুৱা মনত ৰাখিছা আমি যদি এনেকৈ দি দিওঁ তেতিয়াহ'লে এইটো চাইন ওলাব এইটো কচ ওলাব এইটো টেন ওলাব হয় নহয় এতিয়া আমি ইয়াৰ 45 degrees কাৰ এই যে ত্ৰিকোণমিতি বুলি কোৱাৰ লগে লগে আমাৰ তাত এটা থিতা আমি বহাইছিলোঁ মানে থিতাটো কি তাৰ কোণ এতিয়া আমাৰ ইয়াত থিতা কোণৰ জেগাত কি কোণ আছিলে 45 degrees হয় নহয় ইয়াত থিতা কোণৰ জেগাত কিমান ডিগ্ৰী আছে 45 যদি আমি চাওঁ এতিয়া চাইন ইয়াত থিতা জেগাত কি বহিব 45 degrees চাইন 45 degrees মান কিমান হ'ব এতিয়া চাইন চাইন চাইনৰ অনুপাতটো কি আছিলে পি বাই এইচ অৰ্থাৎ পি মানে হ'ল কি লম্ব আৰু এইচ মানে হ'ল এইটো কৰ্ণটো ধৰা অৰ্থাৎ আমি কি অঞ্চল এ বি এ বি বাই এ চি এ বি বাই কি পাইছোঁ আমি এ চি এতিয়া এ বি মানটো কিমান পাইছিলোঁ আমি এ এ বি ইজিকেলটো কিমান পাইছিলোঁ এ তাৰপিছত এ চি ইজিকেলটো কিমান পাইছিলোঁ এ ৰুট অভাৰ টু গতিকে এই এ আৰু এই এ কথা ক'লে আমি কি পাম ওৱান বাই ৰুট অভাৰ টু এনেকৈ আমি পাম চাইন 45 degrees মানটো কিমান পাম আমি ওৱান বাই ৰুট অভাৰ টু বুজি পাইছেনে ঠিক তেনেকুৱাকৈ তোমালোকে কচৰ কচ 45 কিমান হ'ব চোৱা কচৰ হেৰিটো কি আছিলে বি বাই এইচ বি মানে ইয়াত কি হ'ব বি চি বি চি বাই এ চি কিমান হ'ব বি চি ইজিকেলটো কিমান আছিলে এ এ চি ইজিকেলটো এ ৰুট অভাৰ টু এ কেঞ্চেল যাব ওৱান বাই ৰুট অভাৰ টু এ হ'ব তাৰপিছত আহিব তোমাৰ কি টেন 45 degrees টেন 45 মানে কি পি বাই বি পি বাই বি মানে হ'ব তোমাৰ কিমান হ'ব এ বি বাই বি চি এ বি মান কিমান আছিলে এ বি চি মান কিমান আছিলে এ কাটাকাটি গ'লে কিমান থাকিলে ওৱান ঠিক তেনেকুৱাকৈ ইয়াতে আমি টেন 45 পালোঁ আমি ওৱান পালোঁ কচ 45 আমি কিমান পালোঁ ওৱান বাই ৰুট টু আৰু চাইন 45 আমি কিমান পাইছিলোঁ ওৱান বাই ৰুট টু এতিয়া যদি আমি লাষ্ট ক্লাছত মই কৈছিলোঁ চাইনৰ উল্টা অৰ্থাৎ ৰেচিপ্ৰকেল বুলি কওঁতে আমি কি পাইছিলোঁ আমি চাইনৰ ৰেচিপ্ৰকেল কিমান হ'ব কচেক কচৰ ৰেচিপ্ৰকেল কিমান হ'ব চেক আৰু টেনৰ ৰেচিপ্ৰকেল কিমান হ'ব টেনৰ কিমান আছিল ক এতিয়া এতিয়া তাৰ মানবিলাকো কিমান পাওঁ আমি উল্টা উল্টা পাওঁ এতিয়া বস্তুটো এতিয়া চাইনৰটো আমি কি আনিছিলোঁ কচেক এতিয়া আহিব ইয়াতে কচেক 45 degrees কচেক 45 degrees বুলি কওঁতে আমি কিমান পাম কাৰণ কচেকটো কাৰ আছিলে চাইনত আমি কিমান পাইছিলোঁ পি বাই এইচ ইয়েছ পি বাই এইচ হ'লে আমি কিমান পাম এইচ বাই পি এইচ বাই পি পালে আমি কিমান পাম এ চি বাই এ চি বাই এ বি এ চি বাই এ বি এ চি বাই এ বি মানে কিমান পাব এ চি মানটো কিমান আছিলে এ ৰুট টু এ বি হ'ল এ কাটা কাটি যাব ৰুট টু বাই ওৱান মানে কিমান হ'ব ৰুট অভাৰ টু হ'ল আৰু ওৱানটো আমি দৰকাৰ নাই তাৰপিছত টেনৰ এই কচ চাইনৰ পিছত কিমান আছিল কচ কচৰ উল্টাই চেক চেক 45 degrees আমি কিমান পাইছিলোঁ চেক 45 কচৰ আছিল বি বাই এইচ গতিকে এইটো কিমান হ'ব এইচ বাই বি মানে এ চি বাই বি চি এ চি বাই বি চি এ চি মানটো কিমান আছিলে এ ৰুট অভাৰ টু আৰু ইফালে এ একে একে পাম কাৰণ এতিয়া চাইন আৰু কচৰ মানটো আমি একে পাইছিলোঁ নাই চাইন 45 আৰু কচ 45 একে পাইছিলোঁ গতিকে
cosec আৰু sec কৰিলো এনে ন ইতিয়া tan 45 উল্টা কৰি মানে cot cot 45 এটা আছে ab bc গতিকে এবো কি হ'ল bc ab গতিকে কি আন পাম a a পাম এটো মানে হ'ব গতিকে আমি ইয়াৰ পৰা গম পালো যে ত্ৰিকোণমিতি কোণ বিলাকৰ 45 ডিগ্ৰীটো আমি কেনেকৈ পাম বুজি পাইছেনে পাইছেনে প্ৰথমতে আমি এটা ত্ৰিভুজ ল'ব লাগিব ত্ৰিভুজটো কি হ'ব লাগিব সমকোণী বা ত্ৰিভুজটো সমদ্বিবাহু ত্ৰিভুজ হ'ব লাগিব সমদ্বিবাহু ত্ৰিভুজটো কি আছিলে যিবিলাক ত্ৰিভুজৰ দুটা বাহু সমান হ'ব লাগিব আৰু সমকোণী মানে তোমাৰ 90 ডিগ্ৰীটো হ'ব লাগিব এইটো আৰু ইফালে তোমাৰ দুটা বাহু সমান হ'ব লাগিব সেইকাৰণে আমি কি কৈছিলোঁ সমকোণী সমদ্বিবাহু ত্ৰিভুজ য'ত আমি তাৰ 45 অৰ্থাৎ 45 ডিগ্ৰীৰ কোণবিলাকৰ আমি মানটো উলিয়াব পাৰোঁ পাইছা না বুজি এইটো কৰিলে মানে এইখিনি ইয়াৰ পৰা এইখিনি দুটা বাহু সমান কৰিব লাগিব সমকোণী সমদ্বিবাহু ত্ৰিভুজ সমকোণী সমদ্বিবাহু ত্ৰিভুজ এতিয়া চোৱা আমি এইটো পালোঁ আমি কি কিমান ডিগ্ৰী পালোঁ এইটো 45 ডিগ্ৰী আমি ত্ৰিকোণমিতি কোণবিলাকৰ আমি 45 ডিগ্ৰী মানকেইটা পালোঁ এতিয়া নেক্সট আমাক আৰু কোণবিলাক আছে সেইটো কি কোণ আছে তোমাৰ 30 ডিগ্ৰী আৰু 60 ডিগ্ৰী এতিয়া 30 ডিগ্ৰী আৰু 60 ডিগ্ৰী কোণ আমি উলিয়াব লাগিলে আমি কেনেকৈ উলিয়াম প্ৰথমতে এটা আমি ইয়াতো আমি এটা ত্ৰিভুজ আঁকিম ত্ৰিভুজটো কেনেকুৱা চাবা দেই মন কৰিবা ইয়াতো আমি এটা কি আঁকিব লাগিব ত্ৰিভুজ আঁকিব লাগিব চাবা ত্ৰিভুজটো আমি এটা ত্ৰিভুজ আঁকি দিম এ নাম দিলোঁ এ বি চি এইটো এটা কি ত্ৰিভুজ এই ত্ৰিভুজটো যদি ইয়াৰ প্ৰত্যেকটো কোণে এইটো কিমান ডিগ্ৰী আছিলে 60 ডিগ্ৰী এইটো কিমান ডিগ্ৰী 60 ডিগ্ৰী এইটো কিমান ডিগ্ৰী 60 ডিগ্ৰী তেতিয়াহ'লে আমি এই ত্ৰিভুজটোক আমি কি কি বুলি ক'ম সমবাহু কাৰণ এই কোণকেইটা যদি 60 ডিগ্ৰী হয় গোটেইকেইটাই তাৰ বাহুকেইটাও কি হ'ব লাগিব সমান হ'ব লাগিব তাৰ তিনিটা বাহুৱে সমান হ'ব লাগিব গতিকে আৰু তিনিটা বাহুৱে সমান গতিকে কোণকেইটাও তোমাৰ কি হৈছিলে সমান হৈছিলে মানে 60 ডিগ্ৰী তিনিটাতে আমি কিয় পাইছোঁ 60 ডিগ্ৰী কিয় পাইছোঁ এতিয়া কথাটো হ'ল আমি এই 60 ডিগ্ৰীটো আমি এটা আমাৰ দুটা কোণ আমি একেলগে উলিয়াব পাৰোঁ কি কি কোণ পাওঁ আমি 30 ডিগ্ৰী আৰু কি কোণ পাওঁ আমি 60 ডিগ্ৰী আমি একেলগে উলিয়াব পাৰোঁ কেনেকৈ পাৰোঁ চাবা আমি ইয়াতে এডাল কি জানি দিম লম্ব কি জানি দিলোঁ আমি ইয়াতে লম্ব এতিয়া ইয়াত চাবা চাবা বস্তুটো এই বাহুটোৰ এটা মান আছে এই বাহুটো আমি তোমালোকে নিজে কৰিবা মই বস্তুটো জাষ্ট মই বুজাই দিম যে কেনেকৈ বস্তুটো হয় তোমালোকে কৰিবা যে এ বি চি এটা সমবাহু ত্ৰিভুজ ইয়াত এ ডি বি চি বাহুৰ ওপৰত কি পাতি আনিছোঁ এটা লম্ব আনিছোঁ লম্ব আনোতে আমি ইয়াত দুটা ত্ৰিভুজ পাম এটা এ বি ডি আৰু এটা এ ডি চি এই ত্ৰিভুজ এটা কি কোণ হ'ব এইটো সমকোণী ত্ৰিভুজ হ'ব কাৰণ এই কোণটো 90 ডিগ্ৰী আছে এই কোণটো তোমাৰ কিমান ডিগ্ৰী আছে 90 ডিগ্ৰী কেতিয়া যেতিয়া আমি লম্বডাল টানি দিম তেতিয়া আমি আৰু এটা বস্তু চাম যে ইয়াত তেতিয়া এই যে 60 ডিগ্ৰী যে আছে লম্বডাল টানাৰ লগে লগে এই কোণটো কিমান ডিগ্ৰী কোণ হৈ যাব এইটো এইটো 30 ডিগ্ৰী আৰু এইটো কোণ কিমান ডিগ্ৰী হ'ব 30 ডিগ্ৰী কোণ হ'ব এতিয়া বুজি পাইছেনে কাৰণ আমি এ বি চি এটা কি ত্ৰিভুজ আছিলে এইটো এটা সমবাহু এ বি চি এটা কি ত্ৰিভুজ সমবাহু ত্ৰিভুজ এতিয়া ইয়াৰ চোৱা এ ডি এ ডি কি আছে বি চিৰ ওপৰত লম্ব মই চাইছিলোঁ তোমালোকক কৈ দিছোঁ যে কেনেকৈ হয় এ বি চিটো এটা সমবাহু ত্ৰিভুজ এ ডি বি চিৰ ওপৰত লম্ব ইয়াত যিহেতু
প্ৰশ্নটো গোটেইকেইটাই কিমান ডিগ্ৰী আছিলে ষাঠি ডিগ্ৰী আছিলে কিন্তু যেতিয়া এদিনত বিচুৰ পৰা লম্ব হয় লম্ব হওঁতে এই ষাঠি ডিগ্ৰী কোণটো আধা আধা হ'লনে নাই আধা আধা হ'লে এইটো কিমান ডিগ্ৰী হ'ল ত্ৰিছ ডিগ্ৰী আৰু এইটো কি কিমান ডিগ্ৰী হ'ল ত্ৰিছ ডিগ্ৰী ত্ৰিছ ত্ৰিছ আধা আধা হ'ল এতিয়া আমি ইয়াৰ পৰা এই আমি কোণটো উলিয়াব পাৰোঁ এতিয়া চাব এটা কথা মন কৰিবা ধৰা হ'ল আমি ধৰি ল'ম যে কি ইয়াৰ বাহুকেইটা যেনেকৈ আমি তাত আমি বাহুকেইটা উলিয়াইছিলোঁ ফৰ্টি ফাইভ ডিগ্ৰীটো ইয়াতো আমি এই বি চি বাহু মানটো কিমান হ'ব বি চি যিটো আমি কিমান ল'ম এইটো টুৱাইচ এ কিমান ল'ম এইটো টুৱাইচ এ আৰু এই বাহুটো আমি কিমান ল'লোঁ এ ল'লোঁ বুজি পাইছেনে এইটো ল'ম আমি টুৱাইচ এ আৰু এইটো ল'ম আমি কিমান ল'ম এ ল'ম হয়নে হয় নহয় এতিয়া আমি কি পাম এইটো বাহুমান আমি জানো নেকি নাজানো এতিয়া আমি কি কৰিব লাগিব পাইথাগোৰাছৰ উপপাদ্য আমি ল'ব লাগিব আৰু পাইথাগোৰাছৰ উপপাদ্য ল'লে তেতিয়া আমি কেনেকৈ ল'ম এইটো কি কি কৰি ল'ম আমি ত্ৰিভুজ বনাই ল'ম কি ত্ৰিভুজ বনাই ল'ম হে সমকোণী ত্ৰিভুজ সমকোণী ত্ৰিভুজটো হৈছেনে নাই আমাৰ ইয়াতে কেনেকৈ হৈছে এইটো নব্বৈ ডিগ্ৰী গতিকে এইটো তই আছে সমবাহু ত্ৰিভুজ হৈ আছে নাই সমবাহু ত্ৰিভুজ আটাইকেইটা বাহু মানে সমান গতিকে এইটো যদি তই আছে এইটো কি হ'ব তাইছে আৰু এইটো কি হ'ব তাইছে আটাইকেইটা বাহুৱে কিমান পাম আমি তাইছে এ পাম কাৰণ সমবাহু ত্ৰিভুজ যিহেতু এইটো এ হ'বনে নহয় এইটো এ হ'ব নেকি নহয় কাৰণ সমবাহু ত্ৰিভুজ সমবাহু ত্ৰিভুজৰ আটাইকেইটা বাহুৰ মানে কিমান হ'ব টুৱাইচ এ সমান হ'ব মই এতিয়া এইটো মই এতিয়া এইটো টুৱাইচে দিছোঁ এইটো এ হ'ব পাৰিব নেকি নোৱাৰে এইটো এ হ'ব পাৰিব নেকি নোৱাৰে কাৰণ সমবাহু ত্ৰিভুজৰ আটাইকেইটা মানে সমান গতিকে বি চি যদি টুৱাইচে হয় ইফালে গোটেইকেইটা আমি লিখিলোঁ এ বি ইজ ইকুৱেল টু বি চি ইজ ইকুৱেল টু চি এ কিমান হ'ব এইটো টুৱাইচ এ বুজি পাইছেনে আমি এই বাহুটো এই বাহুটো এই বাহুটো কিন্তু এটা কথা চাবা যে বিডিডাল এডি চৰি এডি বিচিৰ ওপৰত কি হ'ল লম্ব হ'লে তেতিয়াহ'লে এই বাহুটো কিমান হ'ব বিডি কিমান হ'ব এইটো এ হ'ব আৰু এইফালে ডি চিও কিমান হ'ব এ এ কিন্তু দুটা মিলি কিনে কি হৈছে এইটো টুৱাইচ এ হৈছে পাইছে নাই পোৱা নেকি কাৰণ সমবাহু ত্ৰিভুজ হ'ল এ বি চিটো এটা কি ত্ৰিভুজ সমবাহু ত্ৰিভুজ ইয়াৰ তিনিটা বাহুৱে সমান যদি বি চিটো টুৱাইচে হয় এ বিও টুৱাইচে হ'ব এচিও কি হ'ব টুৱাইচে হ'ব কিন্তু এডিডাল কি হৈছে বি চিৰ ওপৰত বি চিৰ ওপৰত লম্ব গতিকে তেতিয়া আমি কিমান পাম এতিয়া বি ডি ইজ ইকুৱেল টু ডি চি ইজ ইকুৱেল টু কিমান হ'ব এ হ'ব এতিয়া বুজি পাইছেনে পোৱা নাই নেকি বুজি এতিয়া আমি কি কৰিম আমি এতিয়া সমকোণী ত্ৰিভুজ ল'ম পাইথাগোৰাছৰ সূত্ৰ আমি প্ৰয়োগ কৰিম কোনটো সমকোণী ত্ৰিভুজ ল'ম আমি এ বি দিম সমকোণী ত্ৰিভুজ এ বি ডিৰ পৰা বস্তুখিনি অকণমান বুজাত তোমালোকে অসুবিধা পাবা কিন্তু বস্তুটো বুজি লোৱা আপোনালোকে কেনেকুৱা এ বি ডি এইটো কি ত্ৰিভুজ আমি ক'লোঁ সমকোণী ত্ৰিভুজ পালোঁ ইয়াৰ আমি কি পালোঁ সমকোণী ত্ৰিভুজটোৰ পৰা এ বি স্কুৱেৰ ইজ ইকুৱেল টু আমি কিমান পাম বি ডি স্কুৱেৰ প্লাছ এ ডি স্কুৱেৰ আমি এ বি মান জানো জানো বি ডিৰ মান জানো জানো নাই আমাক লাগে কি এ ডিৰ মানটো গতিকে আমি এতিয়া এ ডি স্কুৱেৰ মানটো আমি কেনেকৈ ল'ম চাবা এ ডি স্কুৱেৰ ইজ ইকুৱেল টু কিমান পাম আমি এ বি স্কুৱেৰ এইটো ইফালে আহিলে কি হ'ব মাইনাছ গতিকে এ ডি স্কুৱেৰ এ বি মানটো কিমান পাইছিলোঁ আমি টুৱাইচ এ হোল স্কুৱেৰ বি ডিৰ মান কিমান পাইছিলোঁ এ এ স্কুৱেৰ গতিকে এ ডি ইজিকেলটো ইয়াত স্কুৱেৰটো আমি গুচাই গ'লে এইটো কি হ'ব টু
দুটো হয় কিমান পাম আমি ফোর এ স্কোয়ার পাম না এই মাইনাস এ স্কোয়ার অর্থাৎ আমি কেন পাম আমি দুটো হয় পি এ স্কোয়ার ইয়ার পর আমি কেন পাম দুটো হয় থ্রি হ্যাঁ কারণ দুটো হয় থ্রি আমি তার বর্গমূল না পাম আর এ স্কোয়ার বর্গমূল কেন পাম আমি এতিয়া তোমালোকে আগৰ নিচিনা কৰিব পাৰিবনে এইটো আমি কেন পালোঁ বি এ ডি মানটো কেন পালোঁ ৰুট অভাৰ থ্ৰি এ বা এ ৰুট অভাৰ থ্ৰি এইখিনি মান কি পালোঁ ৰুট অভাৰ থ্ৰি এ বা এ ৰুট অভাৰ থ্ৰি ইয়াৰ পৰা আমি যে কি উলিয়াব পাৰোঁ কি কোনটো কোন উলিয়াম আমি ছিক্সটি ডিগ্ৰী উলিয়াম বাৰু ঠিক আছে আমি যদি ছিক্সটি ডিগ্ৰী উলিয়াওঁ এইখনটো এইখিনি আছে নাই এতিয়া এই ছিক্সটি ডিগ্ৰী কোণ সাপেক্ষে আমি এতিয়া চাইন ছিক্সটি ডিগ্ৰী উলিয়াম তাৰপৰা মন কৰিবা চাইন ছিক্সটি ডিগ্ৰী হ'লে কি হ'ব তাৰ ভূমি কোনটো হ'ব ভূমি কি হ'ব বি ডি হ'বনে নাই ভূমি কি হ'ব বি ডি লম্ব কি হ'ব এ ডি আৰু এ বিডাল কৰ্ণ বা হাইপ'টেনিউজ এতিয়া আমি কি আছিলে বি বাই এইচ পি বাই এইচ হ'লে কি হ'ব এ ডি বাই পি বাই এইচ পি বাই এইচত কি হ'ব সাইন সাইন ছিক্সটি ডিগ্ৰী কি হ'ব পি বাই এইচ এ বি বাই এ বি বাই চৰি এ ডি বাই নাই এ ডি বাই এ বি বুজি পাইছা পি মানে হ'ল এ ডি ডাল পি আৰু এইচ হ'লে তোমাৰ কি হ'ব এ বি গতিকে ইয়াত চোৱা এ ডি কি আছিলে ক্ৰভাৰ থ্ৰি এ আৰু ইফালে এ বি কিমান হ'ব টুৱাইচ এ এ এ কাটা গ'ল কাটা গ'লে কি থাকিব ৰুট থ্ৰি বাই টু বুজি পাইছা ৰুট থ্ৰি বাই টু ঠিক তেনেকৈ তোমালোকে বাকীকেইটা উলিয়াব পাৰিবনে নাই কচৰ ছিক্স কচ ছিক্সটি ডিগ্ৰী মানটো পাৰিবনে পাৰিবনে নাই কচ ছিক্সটি ডিগ্ৰী মান হ'লে কি হ'ব বি বাই এইচ বি বাই এইচ হ'লে কিমান হ'ব বি কোনটো হ'ব বি ডি এইচ কোনটো হ'ব এ বি গতিকে একে হ'ব আমি কেন পাম চাবা কচ ছিক্সটি ডিগ্ৰী বি বাই এইচ মানে বি ডি বাই বি ডি বাই এ বি অৰ্থাৎ বি ডি বাই এ বি মানে কিমান হ'ব এ ডিভাইডেড বাই পাইছে এই এ এ কটা যাব থাকিব ওৱান বাই টু পাইছা বুজি তাৰপিছত আহিব তোমাৰ কি টেন ছিক্সটি ডিগ্ৰী টেন ছিক্সটি ডিগ্ৰী মানটো কিমান হ'ব পি বি পি বাই বি কি হ'লে এ ডি আৰু বি হ'লে কি হ'ব বি ডি এ ডি কিমান আছিলে ৰুট থ্ৰি বাই ৰুট থ্ৰি এ ডিভাইডেড বাই এ এ এ কেঞ্চেল যাব থাকিব কিমান অকল ৰুট অভাৰ থ্ৰি বুজি পাইছেনে নাই ঠিক তেনেকৈ তোমালোকে চাইনৰ উল্টাটো কি আছিলে কচেক কচেকটো কি হ'ব এইচ বাই পি কচৰ উল্টাটো কি হ'ব চেক চেকত কি হ'ব এইচ বাই বি তাৰপিছত টেনৰ উল্টাটো কি হ'ব কট কটত কি হ'ব বি বাই পি আৰু তাৰ কোনদিনা কিমান হ'ব ছিক্সটি ডিগ্ৰী বুজি পাইছানে এতিয়া চাবা মই এইখিনি দেখাই দিছোঁ তোমালোকে উল্টাটো কৰি ল'বা ঠিক আছে আমি যদি থাৰ্টি ডিগ্ৰীটো লওঁ আমি এতিয়া যদি এই ছিক্সটি ডিগ্ৰী আমি মানকেইটা পালোঁ আমি যদি এই থাৰ্টি ডিগ্ৰী মানকেইটা লওঁ থাৰ্টি ডিগ্ৰী মানকেইটা ল'লে কি হ'ব ত্ৰিভুজ বেলেগ ল'ম নেকি একেটাই ত্ৰিভুজ হ'ব এ বি ডি ত্ৰিভুজ লওঁ কিন্তু তাৰ আমি ইয়াতে যিটো লম্ব পাইছিলোঁ সেই লম্বটো কি হ'ব তাৰ ভূমি আৰু ইয়াতে যদি আমি ভূমি পাইছিলোঁ সেই ভূমিটো কি হ'ব লম্ব গতিকে চাবা মই লাষ্ট ক্লাছত মই কৈছিলোঁ নহয় মনত আছেনে লাষ্ট ক্লাছত কৈছিলোঁ মনত আছেনে নাই ইয়াৰ যিটো ভূমি হ'ব
এতিয়া 30 ডিগ্রির কারণে আমি এটা সাইন 30 ডিগ্রি লব ঠিক আছে সাইন 30 ডিগ্রি কি হব সাইনর অনুপাতটো আছিল কি পি বাই এইচ পি বাই এইচ হলে এটো কি হব তার ভূমি আর লম্ব কত হব এটো লম্ব হব অর্থাৎ কি হব বি ডি বাই এ বি কোণটো একটা থাকিব এইচ টু গতিকে বি ডি বাই এ বি হলে কি হব বি ডি মানটো কিমান আছিলে এ আর এ বি কিমান আছিলে টুইস টুইস গতিকে 1 বাই 2 ঠিক তেনেকে কস থার্টি কিমান আছিলে কস থার্টি কিমান কি হব ইয়ার কস থার্টি কি আছিলে বি বাই এইচ ইয়ার ভূমি কোনটো হব এ ডি ভূমি হব গতিকে আমি কেন পালো এইটো এ ডি বাই এ ডি অর্থাৎ আমি কেন পাম এ ডি মানে কিমান পাইছিল রুট অফ থ্রি এ ডিভাইডেড বাই এ বি কেন পাইছো টুয়াইস এ এটা হলো রুট থ্রি বাই টু কারণ কসত কসত বি বাই এইচ এইটো বি আৰু এইচ ঠিক তেনেকে টেনত আমি কি পাম টেন থাৰ্টি ডিগ্ৰীত আমি কি পাম পি বাই বি ইয়াত কি কোনটো হ'ব এইটো কি হ'ব বি ডিটো কি হ'ব পি হ'ব গতিকে আমি কি পাম বি ডি বাই বি মানে এ ডি বি ডি মানটো কিমান আছিলে আমি এ ডি মানটো কিমান আছিলে বুজি পাইছা নে নাই বাকীখিনি তোমালোকে নিজে উলিয়াই লব পাৰিবা পাৰিবা নে নাই উল্টাখিনি নে মই উলিয়াই দিব লাগিব পাৰিবা নহয় হৈছে ন এতিয়া চাবা আমি এইটো কিমান ডিগ্ৰী উলিয়ালো 30 ডিগ্ৰী আৰু 60 ডিগ্ৰী এতিয়া আমি চাম আৰু এটা আংগুল এইটো হ'ল তোমাৰ কি জিৰ' ডিগ্ৰী আৰু 90 ডিগ্ৰী ঠিক আছে চাবা এইটো মন কৰিবা জিৰ' ডিগ্ৰী আৰু 90 ডিগ্ৰীটো কেনেকুৱা আমি এটা এইটো কি দিবোচ এইটো এটা কি দিবোচ সমকোণি ত্ৰিভুজ এইটো কিমান ডিগ্ৰী আছে 90 ডিগ্ৰী না এ তাৰপিছত লাষ্টত যায় তাৰমানে কি হ'ল তাৰ কোণটো কমি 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 আহি কিমান আহিলে জিঅ' ডিগ্ৰীত সোমালে এতিয়া চাবা
এইটো আমি এটা এক একক বুলি ধৰি লৈছো ঠিক আছে এইটো কিমান একক এক একক এক একক বুলি ধৰি লোৱাৰ লগে লগে ইয়াত কি হ'ব কিমান হ'ব এতিয়া এই যিটো এ বি আছিলে এ বিডাল কি আছিলে এইটো কৰ্ণ এইটো ভূমি আৰু এইটো লম্ব পি এতিয়া ইয়াৰ পি মানটো কি হৈছে লাষ্টত জিৰ' কাৰণ পিটো তোমাৰ কি হৈ গ'ল নোহোৱা হৈ গ'ল মানে পাৰপেণ্ডিকুলাৰ যিডাল পাৰপেণ্ডিকুলাৰ আছিলে অৰ্থাৎ লম্বটো আছিলে এই লম্বটো কি হ'ল এটা সময়ত যায় নোহোৱা হৈ গ'ল যেতিয়া জিৰ' ডিগ্ৰী পালে তাৰপিছত তোমাৰ কি হৈছিলে যিটো কৰ্ণডাল আছিলে অৰ্থাৎ হাইপ'টেনিয়াছ এইচ এই কৰ্ণডাল কিমান পালা যায় বি চি সমান পালা যায় কাৰ সমান হৈ যায় বি চি সমান ইয়াতে যদি আমি এক একক বুলি ধৰি লওঁ এই কৰ্ণডালো কিমান হ'ব এক এককে হ'ব অর্থাৎ আমি ইয়ার পরে এনেকে পাম যে এই এই ত্রিভুজটির পরে এ বি ইজিকাল টু বি সি আমি কেন পাম এক ধরা হলে তো ধরে লৈছো আর এ বি অর্থাৎ লম্ব এ সি এ সি ডাল কি আছিলে লম্ব এই লম্ব কি পালো আমি জিরো বুঝি পেয়েছি না এটা আমি গোটেকিটা বাহুর মান পালো পাওয়ার লগে লগে এটা কোনকিটা আমি পাই যাম এটা এইটো কি আনছি সাইন জিরো বুঝি পেয়েছেন না সাইন জিরো মান কিমান হবো এটা সাইন জিরো ডিগ্রি মান সাইন সাইন কি আসলে পি বাই এইচ ইয়াত পি মানটো কিমান আসলে এটু পি এটু পি এটু পি এটু এইচ মানে অর্থাৎ আমি কি পাম এ বি বাই না সরি এ সি বাই এ বি ইয়ার মানটো আমি কেন পাম জিরো পাম ইয়ার মানটো আমি কেন পাম ওয়ান এ পাম ন এ সি বাই এ বি অর্থাৎ এ সি হল কিমান পালো আমি জিরো বাই ওয়ান মানে কেন পালো জিরো পালো ঠিক তেনেকুৱাকে কস জিরো ডিগ্রি আমি কেন পাম বি বাই এইচ বি মানে হল তোমার কি বি সি বাই এ বি ওয়ান বাই ওয়ান মানে কেন পালো ওয়ান পালো তারপর টেন জিরো ডিগ্রি কেন পাম আমি কি আসলে বি পি বাই বি পি কি আসলে এ সি এ সি বাই বি সি অর্থাৎ এ সি বাই বি সি মানে এটি কেন পাবো এ সি মানে কেন আসলে জিরো বাই ওয়ান মানে এটি কেন পাবো আমি নয় এসি বাই না না পি বাই বি পি পি কি আসলে এসি আর এই ফলে আসলে বিসি গতিকে এইটো আমি কেন পাম জিরো বাই ওয়ান মানে কেন পাম এইটো জিরো জিরো না না এসি পি বাই কেন তুমি কেন বুঝছ পি বাই বি পি বাই বি আমি কেন পাম পি মানে কি আছিল জিরো আর ফলে বি সি কেন আছিল জিরো ঠিক আছে পয়সা না বুঝি এটা আমি ঠিক কেন আমি এইটো জিরো ডিগ্রি তো উল্লেখ করবো তারপর আমি নাইনটি ডিগ্রি তো তার উল্লতা আমি নাইনটি ডিগ্রি তো এইখিনি ইফালে পড়া যাব হব হব এটা আমি এটা জিরো আর নাইনটি ডিগ্রি তো আমি পাই গেলো নেক্সট আমি এই যে এই কোণবিলাক যে মানবিলাকে দিছো তোমালোকে হচ্ছে এইবিলাক চাই কি দি আছে বস্তুবিলাক এইটো ক'ত লাগিব এইবিলাক ক'ত লাগিব আমি যেতিয়া অংকবিলাক কৰিম ত্ৰিকোণমিতিৰ যেতিয়া কোণৰ অংকবিলাক কৰিম তেতিয়া কিন্তু আমাৰ এই কোণকেইটা খুব প্ৰয়োজন আৰু তাৰ কাৰণে আমাক এখন চাৰ্ট লাগিব আৰু সেই চাৰ্টখনৰ কাৰণে মই এইখিনি কথা কৈছোঁ এটা চাৰ্টখন আমি কেনেকৈ পাম চাবা এতিয়া চাৰ্টখন বনাই দিওঁ এইখন বহুত ইম্পৰ্টেণ্ট চাৰ্টখন এইখন আমি কোণ এইটো হ্যাঁ
এতিয়া টেনত এইটো কিমান আছিলে জিৰ' এইটো কিমান আছিলে
কিমান হবো এইটো আছে নাই নহয় কিয় নহয় কাৰণ চোৱা এইটো চোৱা এইটো জিৰ' বাই ওৱানটো তাক যদি উঠাই যায় আমি কিমান পাম ওৱান বাই জিৰ' গতিকে এতিয়া আমি কিমান পাম সংখ্যাবদ্ধ নহয় গতিকে কচেকত আমি কিমান পাম এতিয়া ওৱান আকৌ এইটো জিৰ'টো উলিয়াই দিলে আমি কিমান পাম এইটো সংখ্যাবদ্ধ নহয় তাৰপিছত কটত আমি কিমান পাম জিৰ' কাৰণ ওৱান বাই জিৰ' গতিকে এইটো এইখন চাৰ্ট খুব প্ৰয়োজন কিন্তু তোমালোকে এনেকৈ মনত ৰখাৰ উপৰিও আৰু এটা মই টেকনিক দিম মনত ৰখা এতিয়াই দিম হা মনত ৰাখিব পাৰিবা চাৰ্টখন এটা মই টেকনিককেইটা দি দিম এতিয়া ধৰা মই এইটো টেকনিক কেনেকৈ দিলোঁ যিটো আমি অলৰেডি কৰিছোঁ তাৰ ওপৰত নিৰ্ভৰ কৰি কিনে মই এক্সাম দিছোঁ এতিয়া আমি টেকনিকটো কেনেকৈ দিম চাবা মন কৰিবা হা মই মুচি দিছোঁ বুজি পাইছানে এই গোটেইকেইটা মই মুচি দিছোঁ এতিয়া চোৱা এটা কথা আমি চাওঁ চবে মন কৰা আমি কোন কি কি পাইছিলোঁ জিৰ' ডিগ্ৰী থাৰ্টি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছিক্সটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী এতিয়া এই কোনকেইটা আমি তাৰ মানকেইটা উলিয়াব লাগিব চাইনত চাইন জিৰ' ডিগ্ৰী কিমান হ'ব চাইন থাৰ্টি ডিগ্ৰী কিমান হ'ব কছ জিৰ' ডিগ্ৰী কছ ফৰ্টি ফাইভ কছ নাইণ্টি কছ টেনৰ গোটেইকেইটা মানে কেইটা পাইছোঁ আমি তাৰ ছটা আছে নহয় কাৰণ ইয়াত টেনলৈ থাকিম আকৌ টেনৰ পিছত এইকেইটা আকৌ চাইনৰ উল্টা কছ কছে কছৰ আকৌ চেক টেনৰ আকৌ কট কৰা তাৰ এইটো বেছি এতিয়া চাবা আমি আমি ধৰা এটাও নাজানো আমি ধৰা তোমালোকক মই যিখিনি মই কোণৰ কথা ক'লোঁ থাৰ্টি ডিগ্ৰী ছিক্সটি ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী জিৰ' ডিগ্ৰী নাইণ্টি ডিগ্ৰী সেইকেইটা আমি একো নাজানো ধৰা তেতিয়া আমি এটা কাম কৰিম এতিয়া আমি জিৰ' ওৱান টু থ্ৰী ফ'ৰ এইখিনি আমি পাতি ল'ব ঠিক আছে আমি তাৰে মাজত আকৌ কিছুমান কথা আকৌ আমি জানো দেই ইয়াৰে একো নাজানো যদিও কিছুমান জানো তেতিয়া আমি ইয়াত কি কৰিম কেইটা পালোঁ জিৰ' ওৱান টু থ্ৰী ফ'ৰ পালোঁ এতিয়া আটাইকেইটাক আমি কিহেৰে হৰণ কৰিম চাৰিৰে হৰণ কৰিম কিহেৰে হৰণ কৰি দিছোঁ চাৰিৰে লাষ্টত চাৰি আছে নহ'লে চাৰিৰে আমি হৰণ কৰি দিম হৰণ কৰি ইয়াৰে আমি কি উলিয়াম এতিয়া বৰ্গমূল বৰ্গমূল উলিয়াম ইয়াৰে এটা মানকেইটা কি কি হ'ব চোৱাচোন তুমি জিৰ'ৰ পৰা জিৰ'ক চাৰিৰে হৰণ কৰিলে কিমান পাম জিৰ' জিৰ'ৰ বৰ্গমূল আমি কিমান পাম জিৰ'ই পাম তাৰপিছত ওৱান আৰু ফ'ৰৰ বৰ্গমূল কিমান পাম ওৱান বাই টু গুড তাৰপিছত টু বাই ফ'ৰৰ বৰ্গমূল কিমান পাম কাৰণ এইটো আমি যদি কাটি লওঁ ওৱান ডিভাইড বাই টু ওৱানৰ বৰ্গমূল ওৱান টু বৰ্গমূল ৰুট অভাৰ টু ঠিক তেনেকৈ এইটো কিমান আছিলে এইটো এইটো কি আছিলে নাই জিৰ' ওৱান টু থ্ৰী ফ'ৰ হয় নহয় এতিয়া ৰুট অভাৰ থ্ৰী বৰ্গমূল পামনে আমি নাপাওঁ গতিকে আমি এইটো কিমান পাইছিলোঁ ৰুট অভাৰ থ্ৰী চাৰি বৰ্গমূল কিমান পাইছিলোঁ দুই চাৰি চাৰি কেইটা কাটি কিমান পাম ওৱান ওৱানৰ বৰ্গমূল আমি কিমান পাম ওৱান গতিকে আমি চোৱা মানকেইটা চোৱা সেই যিটো আমি পাইছিলোঁ সেইকেইটাই পালোঁ নে নাই চোৱা চোৱা তোমালোকৰ টেবুলখনত চোৱা আমি যে ইয়াৰ আগত পাইছিলোঁ জিৰ' ওৱান বাই টু ওৱান বাই ৰুট অভাৰ টু ওৱান বাই ৰুট অভাৰ টু ৰুট অভাৰ থ্ৰী বাই টু আৰু ওৱান বেলেগ আছে নেকি টেকনিকটো বুজি পাইছা এতিয়া আমাক লাগে কি কছ জিৰ' কছ থাৰ্টি কছ ফৰ্টি ফাইভ কছ ছিক্সটি ডিগ্ৰী কছ নাইণ্টি ডিগ্ৰী মানটো লাগে আমি এতিয়া কেনেকৈ উলিয়াম চাবা চাইনৰ চাইন জিৰ' চাইন থাৰ্টি চাইন ফৰ্টি ফাইভ চাইন ছিক্সটি ডিগ্ৰী চাইন নাইণ্টি ডিগ্ৰী যিখিনি মান পাইছিলোঁ আমি সেইটো আকৌ ওলোটাই আমাৰ ওৱান কছ নাইণ্টি ডিগ্ৰী কিমান হৈছিলে ওৱান গতিকে কছ জিৰ' ডিগ্ৰী আমি কিমান পাতিলোঁ ওৱান
cos 60 degree আমি কেন মিছিল root 3 by 2 sin 60 degree কেন মিছিল আমি root 3 by 2 root 3 by 2 cos 30 degree কি বানতো root 3 by 2 মানে নহয় কবা sin 40 by 4 একা জায়গাতে আছে নাই ওদিকে এটু কি হবো 1 by 2 over 2 হবো next আহিল কি sin 30 degree কেন মিছিল 1 by 2 cos 60 degree আপনি 1 by 2 তো আহি যাব তারপর চা sin 0 degree কেমন আছিল 0 cos 90 degree 3 0 তো আহি যাব এটা এটু ইফালে আহি এটু ইফালে আহি এটু এনাকে থাকি এটু এনাকে হবো এটু এনাকে হবো হল নে বুঝি পাইছ নাই টেকনিক কিবা কইছো এটু এতিয়া সবা আমি 10 ৰ মানটো আমি কেনে কৈছিলো লাস্ট ক্লাছত কৈছিলো sin থিটা বাই cos থিটা ইজ ইকুৱেল টু কিমান কি থিটা হয় 10 থিটা মনত আছে নে sin থিটা আৰু cos থিটা যদি আমি ডিভাইড কৰো তেতিয়া আমি কি পাম 10 থিটা পাম গলিকে sin 0 ডিগ্ৰী ডিভাইডেড বাই cos 0 ডিগ্ৰী sin 0 ডিগ্ৰী ডিভাইডেড বাই cos 0 ডিগ্ৰী sin 0 ডিগ্ৰী মানটো মানে আছিল 0 divided by 1 এটা আমি কেন পাম 10 0 degree অর্থাৎ 0 বাই 1 মানে কি আমরা আমি 0 10 0 degree মানে আমি কেন পাবো আমি 0 sin 30 degree divided by cos 30 degree এটি কি হবে 30 degree হবে sin 30 degree মানে কি মানে ছিল 1 by 2 cos 30 degree মান কি আছে root over 3 by 2 এটি যদি আমি হরণ করো 1 by 2 হরণ root over 3 by 2 ঠিক আছে এটু পূরণ করলে তো উল্টে যাব 3 ভরে যাব root over 3 2 2 ক্যান্সেল যাব আর কোন থাকে না 1 by root over 3 বুঝছ বুঝি তাই সব চা sin 45 degree divided by cos 45 degree sin 45 বেবর কিমান আছিল sin 45 বেবর আছিল কিমান 1 by root 2 1 by root 2 গোটা কি ক্যান্সেল করা হবে এটা হবে 1 পয়সা তার বিষয় চা sin 60 ডিগ্রি ডিভাইডেড বাই cos 60 ডিগ্রি আমি কি পাবো 10 60 ডিগ্রি মান কেমন হবে root 3 by 2 ডিভাইডেড বাই 1 by root over 2 অর্থাৎ root 3 by 2 into root over 3 এতিয়া sin 90 ডিগ্রি ডিভাইডেড বাই cos 90 ডিগ্রি sin 90 ডিগ্রি মান কি আছিল 1 cos 90 ডিগ্রি মান কি হবে 0 1 by 0 মানে কি কি হবে কোইন কি হবে তো আহিদা উলিয়াব পাৰিব নে পাৰিব না নাই গতিকে এই কোন কেইটা তোমালোকে উলিয়াব পাৰিব নে হ'ব নেক্সট এতিয়া আমি অংক চাম অংক চাম মুছি দিওঁ এখিনি মুছি দিওঁ পাৰ পাতি লৈছে নহয় আগতে মই জাষ্ট কণ্ডিশ্যন টেকনিকটো দেখাই দিছিলোঁ পাতি ল'বা বুজি পাইছে না নাই যে সময়টা অঙ্ক দেখা দিছো 8.2 কোনটো দেখাম এক নম্বরটা দেখাম না দুই নম্বরটা দেখাম এক নম্বরটা দেখাম না কি আছে sin 60 degree cos 30 degree plus cos 30 degree তার সব কি আছে plus sin 30 degree ইন্টারেস্ট নে কি আছে plus আর কি ইন্টারেস্ট নে cos 30 degree plus sin 30 degree cos 60 degree এতিয়া সো sin 60 degree মানটো কি হবে ছিল আমি sin 60 degree মানটো কি হবে ছিল আমি কইলা সবা
কিমান আছিলে গুড ৰুট থ্ৰী বাই টু কাৰণ ইমান সময় মই এইখিনিকে কৈ আছো হয় নহয় তোমালোকে ক'ব নোৱাৰিলে মোৰ বেয়া লাগিব ন গতিকে ইনটু কছ চিক্স থাৰ্টি থ্ৰী কিমান কিমান আছিলে ৰুট থ্ৰী বাই টু প্লাছ চাইন থাৰ্টি থ্ৰী কিমান কিমান আছিলে গুড ওৱান বাই টু কছ চিক্সটি থ্ৰী কিমান কিমান আছিলে কিমান আছিল কছ চিক্সটি থ্ৰী ওৱান বাই টু গতিকে চোৱা দুই দুগুণ চাৰি ৰুট অভাৰ থ্ৰী ইনটু ৰুট অভাৰ থ্ৰী মানে ৰুট অভাৰ থ্ৰী হোল স্কুৱাৰ ৰুট অভাৰ থ্ৰী হোল স্কুৱাৰ মানে কিমান পাম থ্ৰী ডাইৰেক্ট কৰি দিছোঁ প্লাছ দুই দুগুণ চাৰি এটাই গুণ এতিয়া চাৰি আমি দফাটো ল'ব চাৰি হ'ব তিনি যোন ফ'ৰ বাই বুজি পাইছা অংক মানে অংকবিলাক টান নহয় কিন্তু সহজ কিন্তু এই সহজ অংকটো শিকাব যাওঁতে তোমালোকে গোটেই ধাৰণাটো জানিব লাগিব আৰু সেইকাৰণে মই গোটেই কিতাপ মই দেখুৱাই দিছোঁ হ'বনে নাই হ'ব এতিয়া চোৱা এতিয়া এনেকুৱা ধৰণৰ অংকবিলাক কৰিব পাৰিবা তোমালোকে আৰু তাৰ কোনবিলাকৰ মানবিলাক দিয়া থাকিব আৰু কোনবিলাকৰ সেনেকৈ তোমালোকে চল্ভ কৰিব লাগিব সমাধান কৰিব লাগিব হ'ব এতিয়া চোৱা মই এটা বস্তু আজি তাৰমানে ধৰা বহুতে আগৰ ত্ৰিকোণমিতি পোৱা নাই মই টেকনিকত বা ত্ৰিকোণমিতি গোটেইখিনি পোৱাকৈ দেখাই দিছোঁ হ'ব দেই মন কৰিবা তোমালোকে এইটো কি বুলি কয় ন এইটো কি বুলি কয় এইটো কেইটা হ'ল এক দুই তিনি চাৰি পাঁচ ছয় কি বুলি কওঁ ষড়ভুজ এতিয়া বাহু কেইটা আছে ছয়টা এতিয়া এই ছয়টা বাহু আমি নাম দিছোঁ ধৰা এইটো নাম হ'ব কি দিছোঁ চাইন আৰু ছয়টা বাহুৰে এটা এটা কি থাকিব কৰ্ণ ধৰি লওক আমি কি বুলি কওঁ কৰ্ণ ইয়াত এইডাল এডাল কৰ্ণ এইডাল এডাল কৰ্ণ বুজি পাইছা এতিয়া এই চাইনৰ আকৌ কৰ্ণৰ গাঁতে তাৰ আকৌ আমি উল্টা চাইডত দিম এইটো কি দিম আমি কচে কাৰণ চাইনটো বুলি কওঁতে চাইনৰ উল্টাত আমি কি পাইছিলোঁ কচে তাৰপিছত ইফালে আমি কি দিম কচ কচৰ উল্টাত এইখিনি আমি কি দিম আমি চে ইফালে দিম আমি কি দিম টেন টেনৰ উল্টাত আমি কি দিম এতিয়া তোমালোকে চোৱা এই ছবিটোত চোৱা এই ছবিটোত আমি এটা বস্তু চালোঁ যে আৰু এটা তোমালোকে পাইছা ধৰা ই কি আছিলে পি বি পি এইচ বি পণ্ডিত বদ্ৰীনাথ পণ্ডিত বদ্ৰী প্ৰসাদ ঘৰৰ বোলে বা চালকক ভুকে ল'ব বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ পাইছা এতিয়া ইয়াৰ পৰা আমি কিমান পাম চাইন ইজিকেলটো কিমান পাইছিলোঁ আমি পি বাই এইচ কচত আমি কিমান পাইছিলোঁ পি বাই এইচ টেনত আমি কিমান পাইছিলোঁ পি বাই বি তাৰপিছত কচেকত আমি কিমান পাইছিলোঁ এইচ বাই পি তাৰপিছত আমি চেকত আমি কিমান পাওঁ এইচ বাই বি তাৰপিছত আমি কটত কিমান পাওঁ বি বাই পি হয়নে নহয় এতিয়া আমি যদি কওঁ যে এইটো কিহৰ কাৰণে চাইনটো মানে উল্টাটো হা এতিয়া চাবা চাইনৰ লগে লগে এইটো কি আছে কছ আছে এইটো কি আছে এইটো কচে এইটো চেক আৰু এইটো কি আছে টেন গোটেইকেইটা তাৰমানে কি কৰ্ণবিলাক তাৰ উল্টা উল্টা অৰ্থাৎ আমি পাওঁ চাইন ইজিকেলটো কিমান পাওঁ আমি ওৱান বাই কচে
বিসাইনৰ মান কি কৰিছ তো টি বাই এইচ আচ্ছা 1 বাই কোসেকৰ মান কি কৰিছিল আমি এইচ বাই টি গৰে উইটা হলে কি হ'ব টি বাই এইচ এনি সমান হৈ যায় বুজি পাইছ নে এতিয়া আমি যা কলো সাইনৰ উল্টাটো কি হ'ব কোসে অর্থাৎ আমি কি পাওঁ সাইন ধৰা আমি এংগুলটো আমি থিটা বুলি কৈছোঁ সাইন থিটা ইনটু কোসেক থিটা ইজিকো আমি কেন পাওঁ এইটো ওৱান পাওঁ কাৰণ এইটো আৰু এইটো অন্তত আমি কেন পাওঁ ওৱান ঠিক আছে তাৰপিছত এইখিনি আমি কেন পাওঁ এইটো ওৱান পাওঁ বুজি পাইছে তাৰপিছত কস থিটা ইনটু সেক থিটা আমি পূৰণ কৰিলে কিমান পাওঁ কস থিটা ইনটু সেক থিটা পূৰণ কৰিলে কিমান পাওঁ আমি ওৱান পাওঁ বুজি পাইছে তাৰপিছত এইটো কেনেকৈ পাম তুমি সাইন থিটাৰ মানটো কিমান আছিলে কিমান আছিলে টি বাই এইচ কসেক থিটাৰ মানটো কিমান আছিলে এইচ বাই টি ওৱান পাইছোনে ঠিক তেনেকৈ কস থিটা কিমান আছিলে বি বাই এইচ সেক থিটা কিমান হ'ব এইচ বাই বি এটা কাটি গ'লে ওৱান পাব ঠিক তেনেকৈ টেন থিটা ইনটু কট থিটা ওৱান পাম কাৰণ এইটো কিমান পাম আমি টেন থিটা কিমান আছিলে বি বাই বি আৰু এইটো বি বাই ওৱানে পালো বুজি পাইছা এইখিনি বস্তুটো আমি আগতে পাইছোঁ লাষ্ট ক্লাছত দেখাইছিলোঁ নাই এতিয়া এই এনেকৈ মই দেখাই দিছোঁ টেকনিকটো এতিয়া আৰু এটা বস্তু চাবা সাইন থিটাটো টেন থিটাটো আমি টেন থিটা বুলি ধৰি লৈছিলোঁ টেন আমি এইটো থিটা বুলি ধৰি লৈছোঁ ৰাইট এংগলটো বাৰু টেন থিটা টেন থিটা ইজিকেলটো আমি ইয়াৰ পৰা ইয়াৰ এইটো ডিভাইড কৰিম ডিভাইড কৰিলে কিয় পাওঁ আমি সাইন থিটা পাই কস থিটা এতিয়া চা টেন থিটাৰ মানটো কিমান আছিলে টেন থিটাৰ মানটো টি বাই বি সাইন থিটাৰ মানটো কিমান হ'ব টি বাই এইচ মানে হৰণ আছেতো টি বাই এইচ হৰণ কিমান আছিলে এইটো কস থিটা কিমান আছিলে হৰণ টি বাই এইচ গতিকে আমি এইটো হৰণটো উঠি যাব টি বাই এইচ পূৰণ এইচ বাই গতিকে চাইনটা বাই টেন থিটা ইজিকেলটো আমি কেন ল'লোঁ চাইন থিটা বাই কস থিটা মানে এই টেন থিটাৰ মানটো কি হ'ব এই দুটা ডিভাইড কৰিলে যিমান কি হ'ব টেন থিটা হ'ব ঠিক তেনেকৈ তুমি চাইন থিটাৰ মানটো কেনেকৈ পাবা কস থিটা বাই কট থিটা কস কস থিটাৰ মানটো কেন ল'বা কট থিটা বাই কছেক থিটা কছেক থিটা কছেক থিটা মানটো কেন পাবা চেক থিটা বাই টেন থিটা তাৰমানে এটা এটা ডিভাইড কৰি দিলে তাৰ মানটো সমান হৈ যায় বুজি পাইছানে আমি যেনেকৈ চাইন থিটা ইজিকেলটো চৰি টেন থিটা ইজিকেলটো চাইন থিটা বাই কছ থিটা পালোঁ ঠিক তোমালোকে চোৱা এইটো চোৱা চাইন থিটা মান এইটো ঘড়ী কটাখন মনে গৈছে ঘড়ী কটা ঘড়ী কটা দিশত গৈছে নাই কি ঘড়ী কটাৰ দিশত গৈছে আকৌ তোমাৰ এনেকৈ যদি যাব আকৌ ঘড়ী কটা সি কি কোনফালে যাব উল্টাই যাব বুজি পাইছানে এইটো ঘড়ী কটাৰ দিশত গৈছে বুজি পাইছা এতিয়া চোৱা চাইন থিটাটো মই দেখাই দিছোঁ চাইন থিটা ইজিকেলটো কিমান পাওঁ আমি কছ থিটা বাই কট থিটা চাইন থিটাৰ মানটো কিমান আছিলে টি বাই এইচ কছ থিটাৰ মানটো কিমান আছিলে বি বাই এইচ হৰণ কট থিটাৰ মানটো কিমান আছিলে কট বি বাই টি অৰ্থাৎ বি বাই এইচ ইনটু কিমান পাওঁ আমি টি বাই বি কিমান লাগিব
কাৰণে বুজি পাইছা এনেকৈ আমি উলিয়াব পাৰোঁ বস্তুবিলাক আৰু পিছত আৰুখিনি আছে যিহেতু আমি এইখিনিলৈ পঢ়িছোঁ এই বস্তুখিনি মই ইয়াতে আমি সামৰিলোঁ নেক্সট আমি আকৌ তাৰ পুৰকুণৰ বিষয়ে পঢ়িম এইটো হেৰিৰ পৰাই আমি দেখুৱাব পাৰোঁ বুজি পাইছানে হ'ব আজি একৈ ত্ৰিশটো অকণিকা কৰিলে আনবা নেক্সট আমি পুৰকুণটো আমি চাই দিম হ'ব নাই